Hey guys and girls, মোৰ নাম অংকুৰ শৰ্মা আৰু গভৰ্ণমেণ্টছ অফ আসাম চেনেললৈ স্বাগতম। অসম বুৰঞ্জীৰ 200টা প্ৰশ্ন মই আপোনালোকলৈ যুগুতাই উলিয়াইছোঁ আৰু এই ছিৰিজটো যদিহে আপুনি কমপ্লিট কৰে তেনেহ'লে অসম বুৰঞ্জীৰ আপুনি বেলেগ একো চাব নালাগে, গতিকে প্ৰতিটো ভিডিঅ' চাব আৰু যদিহে আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু সকলো পৰিচিত ব্যক্তিৰ সৈতে শ্বেয়াৰ কৰিব। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, হুইচ আহোম কিং এক্সকেভেটেড জয়সাগৰ টেংক ইন মেমৰি অফ হিজ মাদাৰ জয়মতী এট ৰংপুৰ? কোনজন আহোম ৰজাই ৰংপুৰত তেওঁৰ মাতৃ জয়মতীৰ স্মৃতিত জয়সাগৰ পুখুৰী খন্দুৱাইছিলে? আৰু তেওঁ হৈছে অপশ্যন নম্বৰ চি, ৰুদ্ৰসিংহ। কুৱেশ্যন নম্বৰ টু, ইন হুইচ ইয়াৰ ৱাজ দ্য ট্ৰিটি অফ ঘিলাজাৰীঘাট ছাইণ্ড? ঘিলাজাৰীঘাটৰ চুক্তি বুলি যিটো জনা যায়, যিটো মীৰ জুমলা আৰু জয়ধ্ব সিংহৰ মাজত হৈছিলে, সেই চুক্তিটো কেতিয়া হৈছিলে? আৰু সেইটো হৈছিলে অপশ্যন নম্বৰ এ, 1663 চনত। কুৱেশ্যন নম্বৰ থ্ৰী, হুইচ আহোম স্বৰ্গদেউ বিল্ড দ্য টেম্পল অফ উমানন্দ? কোনজন আহোম স্বৰ্গদেৱে উমানন্দৰ মন্দিৰটো বনাইছিলে? আৰু তেওঁ হৈছে অপশ্যন নম্বৰ চি, গদাধৰ সিংহ। কুৱেশ্যন নম্বৰ ফ'ৰ, হু ৱাজ দ্য মোগল জেনেৰেল ইন দ্য বেটল অফ শৰাইঘাট? এতিয়া শৰাইঘাটৰ যুদ্ধৰ কথা আমি সকলোৱে জানো, 1671 চনত হৈছিলে আৰু এই শৰাইঘাটৰ যুদ্ধত আহোমৰ সেনাপতি আছিলে লাচিত বৰফুকন আৰু মোগলৰ সেনাপতি কোন আছিলে? তেওঁ আছিলে অপশ্যন নম্বৰ এ, ৰামসিংহ। কুৱেশ্যন নম্বৰ ফাইভ, হুইচ ডাইনেষ্টি মেড দিয়াৰ কেপিটেল এট মাইবং? কোনটো ৰাজবংশই তেওঁলোকৰ ৰাজধানী মাইবঙত পাতিছিল? আৰু তেওঁলোক আছিলে অপশ্যন নম্বৰ চি, কছাৰী। কছাৰী ৰাজবংশৰ ৰাজধানী মাইবঙত আছিল। কুৱেশ্যন নম্বৰ ছিক্স, হু ৱেৰ হেম সৰস্বতী, কবিৰত্ন সৰস্বতী এণ্ড হৰিহৰ বিপ্ৰ? হেম সৰস্বতী, কবিৰত্ন সৰস্বতী আৰু হৰিহৰ বিপ্ৰ, তেওঁলোক কোন আছিলে? আৰু তেওঁলোক প্ৰাচীন অসমৰ বা কামৰূপৰ কবি আছিলে। 1400 শতিকাত তেওঁলোকে অসমীয়া ভাষাৰ সাহিত্যৰ আৰম্ভণিত যথেষ্টখিনি অৰিহণা আগবঢ়াইছিলে। সাত নম্বৰ প্ৰশ্ন, ইন হুইচ ইয়াৰ দ্য মোগলছ এটেক আহোম কিংডম ফৰ দ্য ফাৰ্ষ্ট টাইম? মোগলসকলে আহোম ৰাজ্য কেতিয়া প্ৰথমবাৰৰ বাবে আক্ৰমণ কৰিছিলে? আৰু এইটো হৈছিলে অপশ্যন নম্বৰ ডি, 1615 চনত। কুৱেশ্যন নম্বৰ এইট, সন্দীপৰ ৱাজ দ্য গ্ৰেট গ্ৰেণ্ডফাদাৰ অফ হোম? সন্দীপৰ কাৰ আজোককাক আছিলে? আৰু সন্দীপৰ অপশ্যন নম্বৰ বি, শংকৰদেৱৰ আজোককাক আছিলে। কুৱেশ্যন নম্বৰ নাইন, ডিমাপুৰ ৱাজ দ্য কেপিটেল অফ দ্য? ডিমাপুৰ কাৰ ৰাজধানী আছিলে? আৰু ডিমাপুৰ কছাৰীসকলৰ ৰাজধানী আছিলে। ইয়াৰ পিছত আহিছোঁ আজিৰ অন্তিমটো প্ৰশ্নলৈ, হুৱেৰ ডিড দ্য কছাৰীজ ইষ্টাব্লিছ দিয়াৰ লাষ্ট কেপিটেল? আৰু কছাৰীসকলৰ অন্তিমখন ৰাজধানী ক'ত আছিলে বাৰু? আৰু কছাৰী ৰাজ্যৰ অন্তিম ৰাজধানী আছিলে খাজপুৰ। এতিয়া মন কৰিব, এতিয়া কছাৰী ৰাজবংশৰ প্ৰথম ৰাজধানী আছিলে ডিমাপুৰ আৰু তাৰপিছত তেওঁলোক মাইবঙলৈ গুচি যায় আৰু তাৰপিছত অন্তিমখন ৰাজধানী হৈছে খাজপুৰ। চ' গাইজ এণ্ড গাৰ্লছ, আজিলৈ ইমানেই, পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম। লাভ ইউ অল, বাই বাই।